নমস্কার সকলকে স্বাগত জানাইছো মই মিনালে মোৰ আন এটা ভিডিঅ'লৈ। আজি এই বিশেষ ভিডিঅ'টোত আমি কথা পাতিম চেনিটাইজেশ্যন অৰ্থাৎ নিৰ্বীজাণুকৰণ। আজি আমি বিশেষ ভিডিঅ'টোত কথা পাতিম মোবাইলৰ চেনিটাইজেশ্যনৰ প্ৰয়োজন আছে নে নাই, কৰিব লাগে নে নালাগে। হয়, আমি মোবাইলটো কোৱা হয় যে আটাইতকৈ বাহিৰত বেছি ইউজ কৰি থাকোঁ, ফোন হাতেৰে চুই থাকোঁ বা বেলেগৰ বাহিৰত ওলাই খুব কথা পাতি থাকোঁ, গতিকে মোবাইলটোৰ চেনিটাইজেশ্যন কৰাটো আটাইতকৈ প্ৰয়োজন। এতিয়া কথা হ'ল মোবাইলটো কিহে চেনিটাইজ কৰিব, আপুনি 1% ছডিয়াম হাইপ'ক্লৰাইড নে 70% এলকহল, কথাটো এনেকুৱা ধৰণৰ এতিয়া, নে আপুনি কলিনে চফা কৰিব নে লাইজল কিবা দি চফা কৰিব, কথাটো এনেকুৱা। এতিয়া আমি যিহেতু গম পাইছে কৰোণা ভাইৰাছৰ প্ৰকোপ, গতিকে আমি 1% ছডিয়াম হাইপ'ক্লৰাইড নহ'লে 70% এলকহল দি চফা কৰিব লাগে। যিহেতু আমি এইটো 1% ছডিয়াম হাইপ'ক্লৰাইড দি চফা কৰিব নোৱাৰোঁ, গতিকে আমি এইটো 70% এলকহল দি চফা কৰিব লাগে আচলতে। আৰু মোবাইলটো চফা চেনিটাইজ কৰাৰ আগতে আমি কি কি নিয়ম পালন কৰিব লাগে। মোবাইলটো যেতিয়া আমি চাৰ্জত লগাই থওঁ বহুত গৰম হৈ থাকে, আমি সকলোৱে জানো, গতিকে চাৰ্জৰ পৰা মোবাইলটো খুলি প্ৰথম 10 মিনিট ৰাখিব লাগিব। মোবাইলটো আচলতে ছুইচ অফ কৰিব লাগিব, চাৰ্জত লগাই থাকিব নালাগিব, আৰু আমি 10 মিনিট ৰাখিব লাগিব যাতে মোবাইলটো ঠাণ্ডা হৈ যায়। মোবাইলটো ঠাণ্ডা হৈ যোৱাৰ পিছত আমি মোবাইলটো লৈ পেলাই চেনিটাইজাৰ, যিকোনো হেণ্ড ৰাব বা 70% এলকহল থকা চেনিটাইজাৰ ইয়াত দূৰৰ পৰা স্প্ৰে কৰিব লাগিব। মোবাইলটো বন্ধ থাকিব লাগিব। আৰু প্ৰথমতে আমি এইটো হৈছে 70% আইচোপ্ৰোপাইল এলকহল অৰ্থাৎ চেনিটাইজাৰ, যিটো আমি হাতৰ কাৰণে ইউজ কৰোঁ, এইটো মোবাইলৰ কাৰণে ইউজ কৰিব পাৰি। মোবাইলটো ছুইচ অফ কৰাৰ পিছত প্ৰথমতে দূৰৰ পৰা স্প্ৰে কৰিব লাগিব। ইয়াত বহুত বেছি নহয়, আৰু এইটো মোবাইলত চফা কৰাৰ ডাইৰেক্ট আপুনি অনলাইনত কিনিব পাৰিব, আমাজনত কিনিব পাৰিব, কিন্তু আপোনাৰ ওচৰত যদি 70% এলকহল থকা চেনিটাইজাৰ আছে সেইটো আপুনি ইউজ কৰিব পাৰিব। প্ৰথমতে আপুনি স্প্ৰে কৰিলে, তাৰপিছত নহ'লে আপুনি কাপোৰখনত স্প্ৰে কৰি ল'ব পাৰে, সৰু এখন কটনৰ কাপোৰ, তাৰপিছত কাপোৰখন ভালকৈ লাহেকৈ ধুনীয়াকৈ মোবাইলটো আপুনি মুচি দিলে। মুচি দিয়াৰ পিছত মোবাইলটো আপুনি শুকাব দিব লাগিব, যাতে পটকৈ আপুনি মোবাইলটো অন কৰি নিদিব, যিহেতু ইয়াত স্পীড এলকহলখিনি 70% এলকহল লাগি থাকে, শুকাবলৈ অকণমান সময় লাগে, শুকাই যায়, বেছি সময় নালাগে, অলৰেডি শুকাই যোৱাৰ পিছতহে আপুনি মোবাইলটো অন কৰিব, কাৰণ মোবাইলটোত অসংখ্য বীজাণু সোমাই থাকিব পাৰে। আপোনালোকে পঢ়িলে গম পাব ডাটাবিলাকত, যিহেতু এতিয়া আহিছে যে মোবাইলৰ পৰাও সংক্ৰমণ হ'ব পাৰে, আটাইতকৈ বেছি আশংকা থাকে মোবাইলতো সংক্ৰমণ হয়। আৰু কভাৰটো ঠিক একেদৰে চেনিটাইজ কৰিব, ঠিক একেদৰে আপোনালোকে হেডফোনডালো চেনিটাইজ কৰিব। হেডফোনডালো আপুনি কাপোৰত মাৰি ল'ব, নহ'লে ইয়াতে হালকাকৈ স্প্ৰে কৰি দিনটোত 2-3 বাৰ চফা কৰি থাকিব। ঠিক তেনেকৈ আমি লগতে ছানগ্লাছযোৰ বাহিৰত পিন্ধি থাকোঁ বা ফেচ শ্বিল্ড পিন্ধো ডিউটিৰ সময়ত, বা ধৰক আমাৰ চশমাযোৰো চেনিটাইজ কৰাৰ গতিকে প্ৰয়োজন। গতিকে বাহিৰৰ পৰা অহা যিকোনো বস্তু চেনিটাইজ কৰিব লাগিব, গতিকে ঠিক ইয়াতো 70% এলকহল স্প্ৰে কৰি আমি চেনিটাইজ কৰিব লাগে। গতিকে কথা হ'ল এতিয়া মোবাইলটো চেনিটাইজ কৰা, হেডফোনডাল চেনিটাইজ কৰাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা, যিদৰে আমি হাতখন ধুওঁ, কাৰণ মোবাইলটোৰ পৰাও সংক্ৰমণ আহিব পাৰে। আৰু যিহেতু জানে মোবাইল চাৰ্ফেচত কৰোণা ভাইৰাছটা বহুত দেৰিলৈকে জীয়াই থাকিব পাৰে, গতিকে আপুনি বা আমি প্ৰথমতে হাতখন ধুই খুব ধুনীয়াকৈ মোবাইলটো চেনিটাইজ কৰি ল'ব লাগে, যাতে আমি ব্যৱহাৰ কৰিব পাৰোঁ, আৰু যাতে মোবাইল ফোনৰ দ্বাৰা সংক্ৰমণ নহয়। আৰু মোবাইল অন ডিউটি টাইমত যাতে মোবাইল ফোনৰ ব্যৱহাৰটো এভইডে কৰা হৈছে আচলতে, গতিকে আমি যদি ঘৰতে থাকোঁ বা বাহিৰত ঘূৰি থাকোঁ তেতিয়াহ'লে মোবাইলটো চেনিটাইজ কৰা আটাইতকৈ প্ৰয়োজন। গতিকে এইখিনি কথা মনত ৰাখিব সকলোকে। ভিডিঅ'টো এই মোবাইল চেনিটাইজাৰৰ ওপৰত আজি আগবঢ়ালোঁ। ভিডিঅ'টো কেনে লাগে জ্বলাব, কিবা যদি আপোনালোকৰ জানিবলগীয়া থাকে তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰিব, আৰু মোৰ ইউটিউব চেনেলটো যদি আপোনালোকে নতুনকৈ চাইছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ, জয় অসম। ৰঙাকৈ জ্বলি থকা ছাবস্ক্ৰাইব বুটামটো টিপি দিয়াৰ লগতে ওলমি থকা টিলিঙাটো বজাবলৈ নাপাহৰিব, মোৰ নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবৰ বাবে।